অগদন রয়েছে হাতত মাত্র 6টা দিন, 10 নভেম্বরত লাভ করব অরুণোদয় আঁচনির ধন। অরুণোদয় আঁচনির ধন লাভ কৰিবলৈ হলে কি কৰিব লাগিব মই এই ভিডিওটোত জনাই দিম। আৰু পিএম কিষাণৰ হিতাধিকাৰীৰ কাৰণে খুবেই ভাল খবৰ। আৰু লগতে কৰ্তন হ'ব পাৰে আপোনাৰ ৰেচন কাৰ্ড, সোনকালে কৰক এইটো কাম। আৰু কি কৰিব লাগিব, কি কৰিলে আপোনাৰ ৰেচন কাৰ্ডটো কৰ্তন নহয় মই এই ভিডিঅ'টোত জনাই দিম। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। কোটি কোটি লোকৰ একাউণ্টত চৰকাৰে প্ৰদান কৰিব ধন, চলিত মাহতে বেংক একাউণ্টত প্ৰদান কৰিব ধন, প্ৰায় 9 কোটি কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন, পিএম কিষাণৰ 15 নম্বৰ কিস্তিৰ ধন হিতে প্ৰদান কৰিব কৃষকসকলক, আৰু তাৰ বাবে মুকলি কৰিছে হেল্পলাইন নম্বৰ। আৰু আপোনালোকৰ মোবাইলত গুগল ক্ৰম ব্ৰাউজাৰটো অপেন কৰি টাইপ কৰিব pmkishan.gov.in, পিএম কিষাণৰ অফিচিয়েল ৱেবছাইটত আহিছো। লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে পিএম কিষাণ হেল্পলাইন নম্বৰ, ইয়াত চাওক 155261, আৰু এটা হৈছে 01124300606। এই দুইটা নম্বৰত কিবা যদি আপোনালোকৰ প্ৰব্লেম হয়, কিবা যদি আপোনালোকৰ সমস্যাৰ সন্মুখীন হৈছে, তেতিয়াহ'লে কল কৰি আপোনালোকে সমস্যাটো সমাধান কৰিব পাৰিব। আৰু চলিত মাহতে লাভ কৰিব পিএম কিষাণৰ ধন। আৰু যদি আপোনালোকে এতিয়াও eKYC কৰা নাই, eKYC কৰাটো বাধ্যতামূলক কৰি দিছে। আপোনালোকে যদি এতিয়াও eKYC কৰা নাই, তেতিয়াহ'লে আপোনালোকে এতিয়াই eKYC কৰি লওক। আৰু আপোনালোকে নিশ্চয় গম পাই 10 নৱেম্বৰত লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন, হাতত মাত্ৰ 6টা দিন বাকী আছে। লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাব চৰকাৰী ধন, 10 তাৰিখ শুক্ৰবাৰে পুৱাই একাউণ্টত সোমাব চৰকাৰী ধন, আৰু অৰুণোদয় আঁচনিৰ 1250 টকা ধন আপোনাৰ একাউণ্টত সোমাব। বৃদ্ধ পেঞ্চন আঁচনিৰ ধন একাউণ্টত সোমাব, আৰু লগতে বিধৱা পেঞ্চনৰ আঁচনিৰ ধন একাউণ্টত সোমাব। 1 লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাব চৰকাৰী ধন, আৰু লগতে লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে লাভ কৰিব। ৰেচন 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেচনৰ সামগ্ৰী। অন্ন সুৰক্ষা সপ্তাহৰ ৰেচন সংগ্ৰহ কৰাটো বাধ্যতামূলক। প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টত সোমাব চৰকাৰী ধন। আৰু অৰুণোদয় আঁচনিত যদি আপোনালোকে নতুনকে আবেদন কৰিছিলে, 2.0ত আপোনালোকে নতুনকে আবেদন কৰিছিলে, এতিয়াও যদি আপোনালোকৰ ভেৰিফিকেশ্যন কামটো কমপ্লিট হোৱা নাই, সোনকালে আপোনালোকে ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট কৰক। মাজত মাত্ৰ কেইটামান দিন বাকী আছে, 10 নৱেম্বৰত লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। আৰু যিসকলে বেংকৰ সৈতে আপোনালোকৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আৰু পান কাৰ্ডটো আপোনালোকে এতিয়াও ভেৰিফিকেশ্যনৰ কমপ্লিট হোৱা নাই, আপোনালোকে সোনকালে কমপ্লিট কৰক। আৰু যদি আপোনালোকে ভেৰিফিকেশ্যনৰ কামটো নকৰে, তেতিয়াহ'লে আপোনালোকে অৰুণোদয় আঁচনিৰ ধন লাভ নকৰিব। আৰু যদি আপোনাৰ ৰেচন কাৰ্ড আছে, তেতিয়াহ'লে আপোনালোকৰ ঘৰত যিমানজন সদস্য আছে গোটেইখিনি মানুহৰ পিন কাৰ্ড ভেৰিফাই কৰিব লাগিব, আৰু সেইটো আপোনালোকে সুলভ মূল্যৰ দোকানত গৈ গোটেইখিনি পিন কাৰ্ড দিব লাগিব। পিন কাৰ্ড দি তেওঁলোকে ভেৰিফাই কৰিব। আৰু যদি আপোনালোকে এতিয়াও পিন কাৰ্ড পিন দিয়া নাই, হাতত মাত্ৰ 9টা দিন বাকী আছে, এই 9 দিনৰ ভিতৰত ৰেচন কাৰ্ডত যিমানজন মানুহ আছে, যিমানজন হিতাধিকাৰী আছে গোটেইখিনি মানুহে সকলোৰ দোকানত গৈ যদি আপোনালোকে ফিংগাৰ নিদিয়ে, তেতিয়াহ'লে আপোনালোকে লাভ নকৰিব ৰেচন কাৰ্ডৰ চাউল, আৰু আপোনালোকৰ কৰ্তন হ'ব পাৰে ৰেচন কাৰ্ড। যদি আপোনালোকে এতিয়াও ফিংগাৰ প্ৰিণ্ট দিয়া নাই, তেতিয়াহ'লে শীঘ্ৰে আপোনালোকে সকলোৰ দোকানত গৈ ফিংগাৰ দি দিয়ক।